প্ৰবাহতনো বিদেশীসকলে অসমৰ কথা কি ভাবে? Yes, Assamese people have been so welcoming and so kind to us. বিদেশী হয় কিন্তু অসমক আপোনভাৱেই ভাল পায়। অসমীয়া আলু পিটিকা বনোৱাও শিকিছে। মোৰ নাম সিজানা। খাদ্যৰ জৰিয়তে প্ৰবাহত অসমক মনত পেলোৱা, অসমৰ প্ৰচাৰ কৰা, এয়াই হৈছে প্ৰবাহত অসমীয়া জ্যোতি। উপভোগ কৰক প্ৰতি দেওবাৰে দিনৰ 11 বজাত আৰু সন্ধিয়া 6 বজাত।